নমস্কাৰ মুহূৰ্ততে আহিছো এটা বিগ ব্রেকিং নিউজ এটা দুৰ্ঘটনাত পতিত হৈছে খেনাৰ এখন বিমান আমি আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছো এখন হৈছে খেনাৰ বিমান আৰু খেনাৰ বিমানখন উৰিবলৈ আৰম্ভ কৰোতে এতিয়া আকাশ মাৰ্গতে জ্বলি চাই হৈছে খেনাৰ এখন বিশেষ বিমান আৰু ইতিমধ্যে জানিব পৰা অনুসৰি পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে এনেকৈ এটা ফাহি চিটিকা দিছে যেতিয়া আকাশ মাৰ্গতে জ্বলি গৈছিল খেনাৰ বিশেষ বিমানখন এইদৰেই এতিয়া তললৈ ফাহি চিটিকা দিছে সেই খেনাৰ সেই বিশেষ বিমানখন আমি আপোনালোকক গ্ৰাফিক্সৰ জৰিয়তে জনাবলৈ বিচাৰিছো ডাঙৰ খবৰ বুলি ক'ব লাগিব একোটি ভয়ংকৰ ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত পতিত হৈছে খেনাৰ এখন বিশেষ বিমান আমি আপোনালোকক গ্ৰাফিক্সৰ জৰিয়তে জনাবলৈ বিচাৰিছো ডাঙৰ খবৰ বুলি ক'ব লাগিব ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে খেনাৰ বিমান জ্বলি চাই হৈ গৈছে বিমানখন পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আমি আপোনালোকক জনাই যাবলৈ চেষ্টা কৰিছো পেৰাচুটেৰে বাহিৰলৈ ওলাই যাবলৈ চেষ্টা কৰিছিল যদিও অগ্নিদগ্ধ হৈছে পাইলটজন বিমানবন্দৰৰ নিচেই সমীপতে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আমি আপোনালোকক জনাই যোৱাৰ চেষ্টা কৰিছো কিয়নো ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ এখন বিশেষ বিমান জ্বলি চাই হৈ গৈছে বিমানখন এতিয়া এইদৰেই জ্বলি চাই হৈ যোৱা দেখিবলৈ পোৱা গৈছে পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে বিমানবন্দৰৰ নিচেই সমীপতেই এই ভয়ংকৰ দুৰ্ঘটনাটো সংঘটিত হৈছে আমি জনাই যোৱাৰ চেষ্টা কৰিছো এতিয়া এইদৰে আকাশ মাৰ্গতে জ্বলি চাই হৈ গৈছে সেনাৰ এখন বিশেষ বিমান জ্বলি চাই হৈ গৈছে সেনাৰ বিশেষ বিমানখন আৰু বিমানবন্দৰৰ নিচেই সমীপতেই এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে আমি আপোনালোক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো যিহেতু সেই যিখন সেনাৰ বিশেষ বিমানখন সেই সেনাৰ বিশেষ বিমানখন উৰিবলৈ লৈছিল উৰিবলৈ লোৱাৰ সময়তে এতিয়া এইদৰে আকাশ মাৰ্গতে জ্বলি চাৰখাৰ হৈ পৰিছে আৰু সমান্তৰালকৈ তললৈ ফাঁহি চিটিকা দি পৰা দেখিবলৈ পোৱা গৈছে আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ এখন বিশেষ বিমান জ্বলি চাই হৈ গৈছে সেই যিখন বিমানখন এতিয়া জ্বলি চাই হৈ যোৱা দেখিবলৈ পোৱা গৈছে আৰু পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আৰু পাইলটজনে পেৰাচুটেৰে বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিছিল বাহিৰলৈ ওলাবলৈ চেষ্টা কৰোঁতেও কিন্তু এতিয়া অগ্নিদগ্ধ হৈছে পাইলটজন বিমানবন্দৰৰ নিচেই সমীপতে এই ধৰণৰ ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ এখন বিমান জ্বলি চাই হৈ গৈছে বিমানখন এতিয়া জ্বলি চাই হৈ গৈছে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ যোৱাৰ চেষ্টা কৰিছো বিমানবন্দৰৰ নিচেই সমীপতে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে এটা ডাঙৰ খবৰ বুলি ক'ব লাগিব জ্বলি চাই হৈ গৈছে বিমানখনৰ পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে কিয়নো যেতিয়া এই ধৰণৰ অগ্নিকাণ্ড হৈছিল সেই বিমানখনত তেতিয়াই পাইলটজনে পেৰাচুটেৰে বাহিৰলৈ ওলাই যাবলৈ বহুবাৰ চেষ্টা কৰিছিল আপ্ৰাণ চেষ্টা কৰিছিল যদিও ওলাই যাব পৰা নাছিল আৰু তাৰ বাবে এতিয়া অগ্নিদগ্ধ হৈ সংকটজনক অৱস্থাত মৃত্যুৰ সৈতে যুঁজি আছে পাইলটজনে আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এতিয়া ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ এখন বিমান জ্বলি চাই হৈ গৈছে বিমানখন পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে আমেৰিকাত সংঘটিত হৈছে ভয়ানক ঘটনাটো মেক্সিকো বিমানবন্দৰৰ সমীপতে এই ধৰণৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ বিমানখন এটা মাহৰ ভিতৰতে আমেৰিকাত এইটো দ্বিতীয়টো বিমান দুৰ্ঘটনা আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ সমান্তৰালকৈ এতিয়া এইদৰেই জ্বলি চাই হৈ গৈছে বিমানখন পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে বিমানবন্দৰৰ নিচেই সমীপতে এই ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হৈছে মেক্সিকো বিমানবন্দৰৰ সমীপতে দুৰ্ঘটনাত পতিত হৈছে সেনাৰ বিমানখন এটা মাহৰ ভিতৰতে আমেৰিকাত এইটো দ্বিতীয় বিমান দুৰ্ঘটনা এটা অতি শিহৰণকাৰী দৃশ্য আমি আপোনালোকক দেখুৱাই যোৱাৰ চেষ্টা কৰিছো কিয়নো এতিয়া এইদৰে জ্বলি চাই হৈ গৈছে বিমানখন আৰু সেই বিমানখন প্ৰথম অৱস্থাত উৰিবলৈ লৈছিল উৰিবলৈ লোৱাৰ কিছু সময় পিছতেই আকাশ মাৰ্গতে জ্বলি চাই হৈ গৈছে আৰু জ্বলি চাই হৈ এতিয়া চাৰখাৰ হৈ তললৈ ভগ্নশেষে পৰি গৈ যোৱা দেখিবলৈ পোৱা গৈছে এতিয়া ধ্বংসৰ গৰাহত বুলি ক'ব লাগিব কিয়নো এতিয়া ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ বিমান এতিয়া ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে যেতিয়া সেই বিমানখনত জুই লাগিছিল তেতিয়াই পাইলটজনে পেৰাচুটৰ সহায়ত নামি যাম বুলি চেষ্টা কৰিছিল যদিও বাহিৰলৈ ওলাই যাম বুলি চেষ্টা কৰিছিল কিন্তু পৰা নাছিল আৰু সেইবাবে এতিয়া পাইলটজনৰ অৱস্থা সংকটজনক বুলি জানিব পৰা গৈছে বিমানবন্দৰৰ নিচেই সমীপতে এই ভয়ংকৰ দুৰ্ঘটনাই জোকাৰি গৈছে ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ এখন বিশেষ বিমান আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এক অতি শিহৰণকাৰী দৃশ্য বুলি ক'ব লাগিব আমেৰিকাত সংঘটিত হৈছে এই যি ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমেৰিকাত মেক্সিকো বিমানবন্দৰৰ সমীপতে দুৰ্ঘটনাত পতিত হৈছে সেনাৰ বিমানখন এটা মাহৰ ভিতৰতে আমেৰিকাত এইটো দ্বিতীয়টো বিমান দুৰ্ঘটনা আমি আপোনালোকক দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ পেৰাচুটেৰে বাহিৰলৈ ওলাই যাবলৈ চেষ্টা কৰিছিল
পাইলটজনে কিন্তু পড়া নাছিল আৰু সেইবাবেই এতিয়া সংকটজনক অৱস্থাত বুলি জানিব পৰা গৈছে পাইলটজনৰ অৱস্থা অতি সংকটজনক বুলি জানিব পৰা গৈছে আমেৰিকাত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনা সংঘটিত হৈছে আমেৰিকাত এটা মাহৰ ভিতৰতে আমেৰিকাত এইটো দ্বিতীয়টো বিমান দুৰ্ঘটনা মেক্সিকো বিমানবন্দৰৰ সমীপতে দুৰ্ঘটনাত পতিত হৈছে সেনাৰ বিমানখন আমি জনাই যোৱাৰ চেষ্টা কৰিছোঁ ভয়ংকৰ দুৰ্ঘটনাত পতিত হৈছে সেনাৰ বিমান জ্বলি হৈ গৈছে জ্বলি ছাই হৈ যোৱা দেখিবলৈ পোৱা গৈছে পেৰাচুটেৰে বাহিৰলৈ ওলাবলৈ চেষ্টা কৰিছিল যদিও অগ্নিদগ্ধ হৈছে পাইলটজনৰ অৱস্থা সংকটজনক জানিব পৰা গৈছে